हेलो फ्रेंड्स आपलोग आको पर आमार टेक माहिन चैनल स्वागतम जानाइছো फ्रेंड्स আজি মই আপোনালোকক জনাম যে আপোনালোকে যদি এজন শ্ৰমিক হয় আপোনালোকে এজন লেবাৰ কাম কৰে তো আপোনালোকে কেনেকৈ আপোনালোকৰ লেবাৰ সাৰ্টিফিকেট বনাব এইটো বিষয়ে মই জনাম তো আপোনালোকে আমাৰ ভিডিও সম্পূৰ্ণ চাই থাকিব তো তেন্তে বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো অডিও জাংগল तो फ्रेंड्स आपनलोकर मोबाइलत थाका गूगल होक बा क्रोम ब्राउजार होक ओपन कर लबा मैं क्रोम ब्राउजार तो ओपन करछु आपनलोको क्रोम ब्राउजार तो ओपन करबा दिम आपनलोके क्रोम ब्राउजार ओपन करि आपनलोक सार्चत टाइप करिब ना लागे मैं भिडिओ डिस्क्रिप्शनत लिंक दिसु आपनलोके एटु लिंकत गई आहिब पारिब तो याते मैं लिंक तो पेस्ट कर दि आछो दियार पिছত आपनलोक सार्च कर दिबो दियार पिছত ऊपर देखा पाछे तीनटा डटर ऊपर क्लिक करि आपनलोके पेज टू डेस्कटप साइट लगाइ दिबो दियार पिছত आपनलोके आको एकबार पे टेक प्लेगर क्लिक करिब कलेज फार्स्ट देखा पाइसा सिलेक्ट बुली ऑप्शन दिया আছে এটা আপোনালোকে শ্ৰী স্মৃতি কুমাৰী ডিয়াৰ মিস্টাৰ মিস যে হয় আপোনালোকে সিলেক্ট কৰিব আৰু এইবিলাকৰ ভিতৰত যদি আপোনাৰ এটাও নহয় তেনেহলে আপোনালোকে আদাৰ সেট কৰিব কৰাৰ পিছত ইয়াতে দেখা পাইছে এন্টাৰ হিয়াৰ এতে আপোনালোকৰ ফাৰ্ষ্টত কি আছে এটো সিলেক্ট কৰিব আৰু না থাকিলে আপোনালোকৰ নামটো সিলেক্ট কৰিব তাৰ পিছত মই এটা সিলেক্ট কৰি আছো কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে এন্টাৰ হিয়াৰ নেম ना सॉरी एंटर योर नेम आपनलोग याते आपनलोग नाम तो लिखि दिबो মই মোৰ নামটো লিখি আছো লিখি দিয়াৰ পিছত আপোনালোক ইয়াতে হৈছে জেন্ডাৰ মেল হয় নে ফিমেল হয় আপোনালোকে পুৰুষ হয় নে মহিলা হয় আপোনালোকে ইয়াটো সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ আপোনালোকে ডেট অফ বাৰ্থটো সিলেক্ট কৰি ল'ব ডেট অফ বাৰ্থটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে एंटर योर पिन नम्बर पिन कोड तो आपनालोके पिन कोड तो बहाय दिबो आपनालोक जेटु है मोटु মই बहाय दि आसु बहाय दियार पिছত आपनालोक याते देखा पाइसा स्टेट বুলি দেখা আছে आपनालोक याते आपनालोকৰ स्टेट तो सिलेक्ट কৰি লব তাৰ পিছত ইয়াতে আছে आपनालोকৰ ডিস্ট্ৰিক্ট তো লেখা আছে आपनालोকে ডিস্ট্ৰিক্ট তো অটোমেটিক আহিব পাৰে আৰু নাহিলে আপোনালোকে বহাই দিব তাৰ পিছত ইয়াতে দেখা পাইছা ইমেইল আইডি তো অপশনাল হয় আপোনালোকে দিলে হ'ব নিদিলে হ'ব তাৰ পিছত মোবাইল নাম্বাৰটো আপোনালোকে দিব লাগিব তো মই এটা মোৰ মোবাইল নাম্বাৰ দি আছো মোবাইল নাম্বাৰটো বহাই দিয়াৰ পিছত আপোনালোকে একবাৰ ওপৰ বলে ভালকৈ ডিটেইলছটো চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে প্ৰসেড ফৰ ল্যাঙ্গুৱেজ সিলেকশন ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি দিব আপোনালোকে ইংলিছটো সিলেক্ট কৰিব কৰাৰ পিছত ৰেড প্লেগাৰত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে কিছুমান টাইমছ এণ্ড কণ্ডিশ্যন দিয়া আছে আপোনালোকে লোৱাৰ পিছত তলফালে আপোনালোকৰ অপচন আহিব আপোনালোকে টাইমছ এণ্ড কণ্ডিশ্যন বিলাক অলপমান চাই ভালকৈ পঢ়ি ল'ব পঢ়ি লোৱাৰ পিছত ইয়াতে দেখা পাইছা আই প্লেগেট ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ যেটো মোবাইলত আপোনালোকৰ ওটিপিটো আহিছে ওটিপিটো ইয়াতে এন্টাৰ কৰিব মই কৰি আছো মোৰ মোবাইলত ওটিপিটো আহিছে ওটিপিটো এন্টাৰ কৰাৰ পিছত আপোনালোকে সাবমিট বাটনত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ সাৰ্টিফিকেটখন এনেকৈ আপোনালোকৰ ওচৰত শো কৰিব কৰাৰ পিছত আপোনালোকে ইয়াতে তলফালে স্ক্ৰল কৰি আপোনালোকে ইয়াতে বহুত কেইটা অপচন দেখা পাব আপোনালোকে সাৰ্টিফিকেটটো আপোনালোকে ইমেইলত ল'ব পাৰিব আৰু প্ৰিন্ট ডাউনলোড সাৰ্টিফিকেটত আপোনালোকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ সাৰ্টিফিকেটখন ডাউনলোড হৈ যাব তো মোৰ সাৰ্টিফিকেটখন এনেকৈ ডাউনলোড হৈছে লেবাৰ সাৰ্টিফিকেটখন আপোনালোকে দেখা পাইছা তো ফ্ৰেন্ডছ আজিৰ ভিডিওটো ইমানে যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে তেনেহলে আপোনাৰ এটা লাইক কৰিব আৰু আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিও চলি থকা তলত ৰঙা টেবল বাটনটো ক্লিক কৰি সাবস্ক্ৰাইব কৰি দিব আৰু কাষত অহা নোটিফিকেশ্যন বেলটো এলাউ কৰি দিব এইটো কৰিলে কি হ'ব মই যেতিয়া ভিডিও আপলোড দিম নতুন তেতিয়া আপোনালোকৰ ভিডিওটো আপোনালোকৰ আগত আহিব তো আজিৰ ভিডিওটো ইমানে